सिगरेट पीना कैंसर का कारण और जानलेवा है। शराब पीना सेहत के लिए हानिकारक है। এনেদরে ভাগি নপরিবাসন বিরিনা ভগবানৰ প্ৰতি সামান্য আস্থা স্থাপন কৰা আৰু কিমান আস্থা ৰাখিম আজি 10 বছৰে ভগবানৰ কোঠাত মোৰ দুৱাই দুৱাই বেকুল হৈ পৰিছো কোন মন্দিৰত পূজা দিয়া নাই কোন ভগবানক প্ৰাৰ্থনা কৰা নাই কিন্তু আমাৰ প্ৰাৰ্থনা ভগবানে শুনিছে জানো নাই শুনা এতিয়া তো মোৰ ভগৱানৰ ওচৰত অকমানো বিশ্বাস নাই তেনেকে ক'ব নাপায় বিৰিণা ইয়াত মানুহৰ কোনো হাত নাই এটা কথা মনত ৰাখিবা প্ৰতিজোপা গছক গজিবলৈ কিন্তু মাটি পানী আৰু সূৰ্যৰ তাপৰ প্ৰয়োজন সেই বুলি প্ৰতিবিধ গছে কিন্তু ফল বা ফুল নিদিয়ে ও ৰাজীৱ আহা ভিতৰলৈ আহ যতীন হা কি খবৰ তোমাৰ ভাল ব কেতে জীৱন কৰি বহি থকাৰ কাৰণটো মই বুজি পাইছো যতীন তই এটা কাম নকৰ কিয় অনাথ আশ্ৰমৰ পৰা সন্তান এটা তুলি আনি নৱৰ কলাত তুলি নিদিও কিয় অৱশ্যে আশ্ৰম এখনৰ সৈতে কথা হৈছে মৰম লগা কেঁচু এটাও আছে সিহঁত দিবলৈ এগ্ৰীও হৈছে কিন্তু যদি এগ্ৰী হৈছে লৈ আ সিহঁতৰ তত্বাৱধানত মানে প্ৰত্যেক সপ্তাহত সিহঁতৰ পৰা মানুহ পঠিয়াব ছাৰ্ভে কৰিবলৈ আৰু মাহেকত এবাৰকৈ আশ্ৰমলৈ লৈ যাব লাগিব 18 বছৰ বয়স নোহোৱালৈকে অ'কে নো প্ৰব্লেম আশ্ৰমৰ ৰুলছটো মানিবই লাগিব নালাগে এনেদৰে আশ্ৰমৰ লগত যোগাযোগ ৰাখিলে এটা সময়ত সি গম পাব যে আমি তাক আশ্ৰমৰ পৰা অনা বুলি মই তুলনীয়া মাক বুলি জানি সি বৰ দুখ পাব মোক এনেকুৱা সন্তান এটি লাগে যিয়ে মোক আজীৱন মা মা বুলি মাতি থাকে এটা তেজৰ সম্পৰ্ক সদৃশ যাৰ মাতত মোৰ কলিজা শীতল হ'ব মই মাক হ'ব বিচাৰোঁ মই মাক হ'ব বিচাৰোঁ
বাইদেউ জঙ্গলখিনি চাফা কৰি দিওঁ, ঠাইখিনি লেতেৰা হৈ আছে। হাজিৰা কিমান ল'বা? হাজিৰা নেলাগে বাইদেউ, এইখিনিহে মাত্ৰ কেৱল এমুঠি খাবলৈ দিলে হ'ল। হ'ব বাৰু, মই খাবলৈ দিম, তুমি কামখিনি কৰা। তেতিয়াহ'লে পলম নকৰাকৈ কামত লাগি যাওঁ। ঠিক আছে, তুমি কৰা কামখিনি মই তোমাৰ কাৰণে খোৱাৰ ব্যৱস্থা কৰোঁ। মোৰ কাম শেষ হ'ল বাইদেউ। তেন্তে খাই যোৱাহি। বাইদেউ ভাতখিনি ইয়াতে ভৰাই দিয়ক, দুদিন হ'ল মোৰ ভণ্টি ললিতাক ভাত খুৱাব পৰা নাই। ঠিক আছে, তুমি এইখিনি খোৱা, তোমাৰ ভণ্টি ললিতাৰ বাবে মই বেলেগকৈ ভাত দি আছো। বাইদেউ আপুনি বহুত ভাল। তুমি ভাল বুলিলে মোক কি হ'ব? ভগৱানেহে মোক ভাল নাপায়। কিয়? ভগৱানক ইমান প্ৰাৰ্থনা কৰাৰ পিছতো ভগৱানে মোক এটা সন্তান নিদিলে। ইমান দিনে ভাবিছিলো ভগৱানে আমাৰ দৰে দুখীয়াসকলৰ কথা নুশুনে, এতিয়া দেখিছো ধনীসকলৰ কথা নুশুনে। ৰাস্তাৰ ভিকাৰী এটাক মাতি আনি এনেদৰে খাবলৈ দিছা যে কিয়? পৰিশ্ৰমৰ বিনিময়ত এমুঠি খাবলৈ দিছোঁ, এনে দিয়া নাই নহয়। পদূলি মুখখন আৱৰ্জনাৰে ভৰি আছিলে, চাফ কৰাইছোঁ। চাবা, মানুহক প্ৰশ্ৰয় দিলে মূৰত উঠেগৈ। তেখেতৰ কথাত তুমি কাণ নিদিবা। আচ্ছা, তোমাৰ নামটো কি? মোৰ নাম নয়ন। ধুনীয়া নাম, তুমি আমাৰ ইয়ালৈ সদায় আহিবা আৰু ভাত এমুঠিও খাই যাবা, লগতে ললিতালেও লৈ যাবা, হ'ব? হ'ব বাইদেউ। তই এনেদৰে মন মাৰি নাথাকিবিচোন। হস্পিটেলৰ ৱাৰ্ড বয় এজনৰ লগত মোৰ চিনাকি আছে। আজিকালি হস্পিটেলৰ নৰ্দমাত বহুতো সন্তান পেলাই দিয়ে আমাৰ দৰে জীৱশ্ৰেষ্ঠ মানুহে, যাৰ সন্তানৰ জন্ম দি আকৌ সেইবোৰক আৱৰ্জনাৰ দমত ঢাকি ৰাখি পবিত্ৰ হয় মানুহবোৰে। ৱাৰ্ড বয়জনে খবৰ দিব যদি তেনেকুৱা সন্তান পায়। অৱশ্যে তেওঁক জলপানৰ অলপ ব্যৱস্থা কৰি দিব লাগিব। ৰচদ পাতিৰ কথা চিন্তা নকৰিবি, তই কেৱল বৃণাৰ শূন্য আঁচলখন পূৰণ কৰাত সামান্য সহায় কৰিবি। কিন্তু তেনে সন্তান লালন পালন কৰাৰ পিছত যদি বেয়া হয়? তোৰ দৰে শিক্ষিত ফেমিলিৰ পৰিৱেশত ৰাখি যদি উপযুক্ত শিক্ষাৰে শিক্ষিত কৰি গঢ়ি তোলক, সি কেতিয়াও বেয়া নহয়। বিৰিণা, তুমি কিন্তু দিনক দিনে সীমা অতিক্ৰম কৰি গৈ আছা। কিয়? উপকাৰ কৰিলে অজগৰে খায় কথাটো মনত ৰাখিবা। এনেদৰে ৰাস্তাৰ পৰা ল'ৰা এটাক তুলি আনি খুৱাই বুৱাই মহানতা দেখুৱাইছা নহয়? তোমাৰ এই মহানতাই এদিন ঘৰৰ এপদ এপদকৈ বস্তু সহায় লৈ যাব, তাৰোপৰি সমাজত আমাৰ ষ্টেটাছ আছে। এনেদৰে ভিকাৰী এটাৰ সৈতে সম্পৰ্ক ৰাখিলে আমাৰ সন্মানৰ কিবা মূল্য থাকিবনে? বাহ, কি আচৰিত দেই!
দুখিয়া মানুহক ক্ষীণ কৰাৰ ভিতৰত যে আপুনিও এজন আজিহে গম পালোঁ। এনেকৈ মানুহক তাচ্ছিল্য কৰাটো এটা ঠেক মনৰ পৰিচয়। এই দুখীয়া ল'ৰাজনক এমুঠি ভাত খুৱাই মই সহানুভূতিহে দেখুৱাইছোঁ। মহনতাটো এই দুখীয়া ল'ৰাজনে দেখুৱাইছে। চাব নেকি এই দুখীয়া ল'ৰাজনৰ মহনতা। আহক, এজন অনাথ ল'ৰাৰ মহনতাটো আপোনাক দেখুৱাইছোঁ। এইয়া চাওক, আপুনি পূৰণ কৰিব নোৱাৰা মাতৃৰ শূন্য আঁচলখন এজন অনাথ ল'ৰাই পূৰণ কৰিছে। বাহ, তুমি ল'ৰাজনক বৰ ভাল মেনেজ কৰিছা। এমুঠি ভাল খাদ্য খাবলৈ দিয়াৰ বিনিময়ত ক'ৰবাৰ পৰা সন্তান এটা চুৰি কৰি আনি তোমাৰ কোলাত দিছে। আচলতে আপুনি যে এজন ঠেক আৰু নিম্ন মনৰ মানুহ আকৌ প্ৰমাণ কৰি দেখুৱালে। আজিহে উপলব্ধি কৰিছোঁ ভগৱানে আমাৰ প্ৰাৰ্থনা কিয় নুশুনে। এটা কথা মনত ৰাখিব, সকলো অনাথ চুৰ নহয়। নয়নহঁতৰ দুটা পেটৰ ভোক নিবাৰণ কৰাৰ বাবে উৰেই দিনটো নলা নৰ্দমা ডাষ্টবিন আদিত থকা পেলনীয়া বটল গোটাই বিক্ৰী কৰে। আজিও সেই বটল গোটাবলৈ হস্পিটেলৰ পিছফালে থকা নৰ্দমাখনলৈ গৈছিল। তাত হঠাতে নয়নে এটা নৱজাতকৰ কান্দোন শুনিবলৈ পায়। লাহে লাহে আগবাঢ়ি গৈ দেখে যে ভগা এটা ডাষ্টবিনৰ ভিতৰত নৱজাতক এটা। তৎক্ষণাত ডাষ্টবিনৰ পৰা তুলি বুকুত খাবটি লৈ আমাৰ ঘৰলৈ লৈ আহে। এজন সন্তানহীন মাতৃৰ বিষাদৰ কথা গম পাই নয়নে সন্তানটি মোৰ আঁচলত তুলি দিলে। নয়ন, তুমি বেয়া নাপাবা, তোমাক বৰ বেয়াকৈ আঘাত আনিছোঁ কথাৰে। আচলতে ওপৰলৈ চাই চাই চলা ফুৰা কৰোঁতে কৰোঁতে তললৈ দৃষ্টি নিক্ষেপ কৰিবলৈ পাহৰিয়ে গৈছোঁ। নয়ন, তোমাক কি ভাষাৰে ধন্যবাদ জনাওঁ ধৰিব পৰা নাই। আমাৰ এজনো সন্তান নাই, কিন্তু এতিয়া তিনিজন সন্তানৰ অভিভাৱক মই। মানে? হয়, তুমি, তোমাৰ ভণ্টি ললিতা, দুৰ্লভৰ অভিভাৱক মই। পৃথিৱীত তোমাৰো কোনো নাই, আমাৰো সন্তান নাই। তোমালোক দুজন আমাৰ সন্তানৰ দৰে থাকিব নোৱাৰানে?